গুৱাহাটী সমষ্টিত টুংগত নির্বাচনী প্রচার। প্রচারত ব্যস্ত হৈ পৰিছে বিজেপি প্রার্থী বিজুলী কলিতা মেধি আর কংগ্রেস প্রার্থী মীরা বৰঠাকুর। পিছে গুৱাহাটী মহানগরবাসী কাক বিচাৰে তেওঁলোকৰ মনৰ কথা জানো আহক। চাওক কেনেকুৱা কি বিচাৰিছে আপোনালোকে এতিয়া কি বিচাৰিছে মানে ভাত চৰকাৰখন ভাল হ'ব লাগে, যিখিনি বস্তু বাহিনীৰ দাম এইখিনি কমিব লাগে আৰু জনসাধাৰণক যিখিনি লাগে। আঁচনিটো মানে কি আঁচনি পাব লাগে, কিন্তু আমিতো এই আঁচনি বিচৰা নাই। বস্তু বাহিনীৰ দামখিনি কমিলে হ'ল আৰু আঁচনি আৰু আহিব চৰকাৰ যাব, আঁচনিৰ কথা নকওঁ বাৰু। ৰাস্তা ঘাটটোতো এতিয়াতো বৰ্তমান বিজেপি চৰকাৰে বহুতখিনি ভাল কৰিছে, কৰিব আৰু বস্তু দামটো কমিলে হ'ব আৰু। দে অ সরকারের পরা যে হেৰি সুবিধা দিয়ে সেইটো তাকে আমি ভোট দিম আৰু। নাই হেনেকা সুবিধায়ে পোৱা নাই আজিলৈকে ভালকে আৰু। নহয় একচুৱেলি এতিয়া মানুহখিনিৰো হেৰি হ'ব হ'ল আৰু, সচেতন হ'ব হ'ল আৰু, হয়নে নহয়? যে কিন্তু মানে হেৰি কৰিছে এতিয়া যিকোনো কামৰ ক্ষেত্ৰতে বা এতিয়া যে আমাক টকাখিনি দিছে, কিন্তু সেইটো বুলিতো নহয়, হয়নে নহয়? আমাৰ হেৰিখিনি কোনখিনি উন্নতি পথত যায়, কোনটো হেৰি সেইখিনি তাৰমানে আমি তাৰমানে নিজে ভাবিব লাগে আৰু, যে হেৰি কোনটো হেৰি দিলে মানে পাৰ্টিত দিলে মানে আমাৰ সুবিধা হ'ব। ৰাইজে এজনৰ সুবিধাটো পালেইতো নহ'ব, হয়নে নহয়? গোটেই ৰাইজখিনি সুবিধাটো পাব লাগে, সেইটো স্কুল কলেজ বা এতিয়া হেৰি এতিয়া এটা ঠাইত যদি দলং এজন হেৰি বিধায়কৰ ওচৰত যদি তেখেতে যদি যোনটো সমষ্টিত উঠিছে সেই বিধায়কজনে যদি নিজৰ সমষ্টিতে দি থাকে সেইটোতো নহয়, হয়নে নহয়? গাঁৱলীয়া বহুতো ঠাইবিলাক আছে, সেইবিলাকত ৰাস্তা পথ সেইবিলাকো চাব লাগে, মানুহৰ সুবিধা অসুবিধা মানে সেইখিনি চাব লাগে। সিহঁতৰ পাৰ্টি জিকিলে বোলে সিহঁতৰ ঠাইতে যে দিব লাগিব সেইটোতো কথা নহয়, হয়নে নহয়? কেনেকুৱা ধৰণে কি বিচাৰিছে নিৰ্বাচনতো চৰকাৰখন মাজে মাজে চেঞ্জ হ'ব লাগে, কিছু বছৰ চাই আকৌ চেঞ্জ হ'ব লাগে, কিন্তু তেনেকুৱা ধৰণৰ মই দেখিছোঁ এতিয়াতো কোনো পাৰ্টি নাইয়ে। গতিকে মই ভাবিছোঁ আগৰ চৰকাৰ নাই ৰিপিট কৰিব যেন লাগিছে মোৰ, সেইটো হ'ব। মই এনে এছেম্বলি কনষ্টিটিউ আমাৰ ডিষ্ট্ৰিক্ট আছে আৰু গুৱাহাটী আমাৰ লোকসভা ভাবিছোঁ আৰু, সেইটো আৰু নিজৰ মোৰ কথা আৰু এইটো কিন্তু অলপ চিন্তা কৰি দিম আৰু। সেইটো থাকিবই, এইটো সমাজত সেইখিনি থাকিবই, তাৰ মাজতে ভাল কাম কৰিব পাৰিলে ভাল হয় আৰু। আমি যেনেকে আগতে শুনিছোঁ আমি সৰুকালিতে আমাৰ হেমবুৰ নিশ্চয় জানে আপোনালোকে, তেখেতৰ আমি কৰ্মৰ যে আমি শলাগ লওঁ।